হাতকটা আৰু ইচ্ছামিত্ৰৰ ভোট ৰাজনীতি হাৰিলে ইচ্ছামিত্ৰ বৰণ কৰিব ফনি ভুখনে মন্ত্ৰী ৰঞ্জিত দাসে কাটি পেলাব নিজৰে হাত সমস্যা বা পোৱানোপোৱাৰ ৰাজনীতি নহয় ভোটৰ পথাৰত এতিয়া চলিছে আবেগ অবান্তৰ আৰু খোপজহী কথাৰ ৰাজনীতি কবলগীয়া কথাবোৰ কোনেও কোৱা নাই শুনা মানুহো নাই মাত্ৰ পাতলীয়া আৰু ভিত্তিহীন কথাৰ পোহাৰ বহিছে বাটে ঘাটে বৰপেটাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে নিজকে ভোটৰ বজাৰত লৈ গৈছে পিতামহ ভীষ্মৰ পৰ্যায়লৈ বৰপেটাত কেনেবাকৈ চি পি এম প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ জয়ী হলে বোলে ইচ্ছামিত্ৰ বৰণ কৰিব অগপৰ প্ৰাৰ্থীজনে সৰভোগৰ গৰখীয়া থানত কলিৰ বিস্ম হোৱাৰ অংগীকাৰ কৰিলে ফণীভূষণে সৰ্বহাৰা দল বুলি কয় কিন্তু প্ৰকৃতাৰ্থত তেওঁলোকে সৰ্বহাৰাৰ লগত নাই জিকিলে তাৰমানে মই ইচ্ছা পৰিমৰা ভকত নহয় মন্ত্ৰী তথা এই সৰভোগৰে প্ৰাক্তন বিধায়ক ৰঞ্জিত কুমাৰ দাস দাসে দেওবাৰেই কৈ থৈছে মনোৰঞ্জন তালুকদাৰ জিকিব লাগিলে তেওঁ এখন হাতেই কাটি পেলাব পিছ মুহূৰ্ততে হয়তো দাসে ভাবিলে অলপ বেছি হ'ল নেকি লগে লগে তেওঁ ক'লে নাকাটিলেও তেওঁ এখন হাত আৰু জীৱনত ব্যৱহাৰ নকৰে পি এম যদি ইয়াৰ পৰা জিকে মই সেইদিনাখন এখন হাত কাটি দিওঁ বৰপেটা লোকসভাৰ পৰা যদি চি পি এম জিতে এখন হাত সেইদিনা কাটি দিওঁ বা কাটি নিদিলে ব্যৱহাৰ নকৰোঁ চি পি এমৰ মনোৰঞ্জন তালুকদাৰ অৱশ্যে ইমানলৈকে নমা নাই তেওঁ ৰাজনৈতিকভাৱেই বিৰোধীক আক্ৰমণ কৰি আছে তালুকদাৰৰ মতে ফণীভূষণ চৌধুৰীৰ দলটোৰ আচল সভাপতি হিমন্ত বিশ্ব শৰ্মাহে অতুল বৰা আৰু কেশৱ মহন্ত অগপৰ কাৰ্যকৰী সভাপতিহে মইতো স্পষ্টভাৱে কওঁ এতিয়া অগপ দলৰ সভাপতি হৈছে হিমন্ত বিশ্ব শৰ্মা আৰু অতুল বৰা আৰু কেশৱ মহন্ত হৈছে ৱৰ্কিং প্ৰেচিডেণ্ট মোৰ অভিযোগ তেওঁলোকে ৱৰ্কিং প্ৰেচিডেণ্টৰ দৰে কাম কৰে প্ৰেচিডেণ্ট হৈছে হিমন্ত বিশ্ব শৰ্মা হিমন্তই যি কয় সেয়ে মানিছে ধমক দিছে কেণ্ডিডেট হৈছে এতিয়া ধমক দিছে প্ৰচাৰত গৈছে এতিয়া দৌৰিব পৰা নাই এতিয়া অসুবিধাত পৰিছে মানুহেতো প্ৰশ্ন কৰিছে আপুনি যাব পাৰ্লামেণ্টত কেলৈ যাব আপুনি এছেম্বলিতে কথা নকয় পাৰ্লামেণ্টত গৈ কোন ভাষাত কথা ক'ব কি ক'ব তেওঁ কৈছে নাই মই সুভাষৰ দোকানতে বহিম এতিয়া সুভাষৰ দোকানত বহাৰ কাৰণে পাৰ্লামেণ্টত কেলৈ যাব লাগে সুভাষৰ দোকানত বহাৰ কাৰণেতো এছেম্বলিত থাকিলেই হয় সিমানতে ক্ষান্ত নাথাকি তালুকদাৰে ক'লে ফণীভূষণ চৌধুৰী লোকসভাৰ প্ৰাৰ্থী হ'ল মুখ্যমন্ত্ৰীৰ ধমকতহে তেওঁ কন্দা কটা কৰিও মুখ্যমন্ত্ৰীৰ মন জয় কৰিব নোৱাৰিলে হেমন্তৰ ধমকি হৈছে কাৰণ কেণ্ডিডেট দিয়াৰ আগতে তেওঁ যিটো কন্দা কটা কৰিলে এই ক্ষেত্ৰতো আমাৰ আপত্তি আছে দীৰ্ঘদিন ৰাজনীতি কৰিছে তেওঁ আঠবাৰ এম এল এ হৈছে তেওঁটো অভিজ্ঞতা যথেষ্ট আছে অভিজ্ঞতাৰে পুষ্ট এটা প্ৰাপ্তবয়স্ক মানুহ বৃদ্ধ অৱস্থালৈকে গৈ আছোঁ তেওঁ গৈছে ময়ো গৈ আছোঁ কিন্তু আমাৰ আৱেগ এনেকুৱা হ'ব নালাগে যে আমি কন্দা কটা কৰি হুলস্থুল কৰি মই নুঠোঁ মই কোনোবধ্যে নুঠোঁ বহুত কথাই ক'লে যিবিলাক কথা ক'ব নালাগিছিল কন্দা কটা কৰিছে তাৰপিছতো আমি জানিছিলোঁ তেওঁ কেণ্ডিডেট হ'ব মই ডাঠিয়ে কৈছিলোঁ কেণ্ডিডেট হ'ব মই কিয় জানিছিলোঁ যে চব চাবি কাঠিটো হিমন্তৰ হাতত অগপৰটো নিজৰ হাতত কোনো ক্ষমতা নাই ভোটৰ বজাৰত চি পি এম প্ৰাৰ্থী তালুকদাৰ বাৰু ৰাজনীতিৰ কথাতে থাকিল কিন্তু শাসকীয় পক্ষই ইচ্ছামিত্ৰ হাতকটা আদি প্ৰসংগ লৈয়ে নামিছে বজাৰত সময় এতিয়া নিৰ্ধাৰণ কৰিব আৱেগ আৰু ফুপজহী বা অবান্তৰ কথাৰ জোৰ বেছি নে ৰাজনীতিৰ জোৰ বেছি ই ভি এমত বৰপেটাৰ পৰা হিমাংশু দাস আৰু বঙাইগাঁৱৰ পৰা ধীৰাজ চক্ৰৱৰ্তী DY365